এইটো যিটো মোবাইল দেখিছে এইটো হৈছে স্যামসাঙৰ A17 ই কি হৈছে আপোনাৰ স্লো চাৰ্জ গোটেই ৰাতিটো দিলেও ই চাৰ্জ নহয় তো দেখিছে আমি 9 আৱাৰ্ছ 34 মিনিট দেখাই আছে চাৰ্জত লগাওঁতে তো আমি ইয়াৰ চাৰ্জিং পিন ৰিপ্লেচ কৰিলোঁ ৰিপ্লেচ কৰাৰ পিছত মই দেখাব লৈছোঁ এতিয়া চাওক আপুনি কেনেকুৱা ফাষ্ট চাৰ্জিং হৈছে তো ইয়াত কি হয় লিকুইড যদি আপোনাৰ মোবাইলটোত সোমাই যায় তেতিয়াহ'লে আপোনাৰ স্লো চাৰ্জ হয় দিছে ফাষ্ট চাৰ্জিং 1 আৱাৰ্ছ 48 মিনিট দেখাই আছে এতিয়া আপোনাৰ স্যামসাঙৰ এইটো বহুত প্ৰব্লেম হয় যে অলপ যদি চাৰ্জিং পিনত পানী সোমায় তেতিয়াহ'লে আপোনাৰ পিনটোৱে কাম নকৰা হৈ যায় তো এনেকুৱা যদি কিবা আপোনাৰ প্ৰব্লেম থাকে তেতিয়াহ'লে আমাৰ সৈতে যোগাযোগ কৰিব নাচিব ষ্ট'ৰ পানী চুকত থেংক ইউ